বন্ধু বান্ধৱীসকল আজি মই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল গভৰ্ণমেণ্ট জব আপডেট নিউজ চেনেলটোলৈ মই আপোনালোকৰ বাবে এটা সুখবৰ লৈ আহিছোঁ যে আপোনালোকৰ যিটোহে SSC কাৰণে বহুতো ষ্টুডেণ্টে অপেক্ষা কৰি আছিল সেইটো অপেক্ষা আজিলৈ সমাপ্ত হ'ল আৰু আজি আপলোড কৰিছে এই ৱেবছাইটত 22 তাৰিখ 4 মাহ 2019ত SSC মাল্টিটাস্কিং নন টেকনিকেল ষ্টাফ এক্সামিনেশ্যনৰ মই আপোনালোকক দেখুৱাই যাম কিছুমান ইম্পৰ্টেন্ট কথা সেইবোৰ মন দি চাই যাব অথবা মই ডেছক্ৰিপশ্যনৰ লিংকবোৰ দি দিম ইম্পৰ্টেন্ট লিংকবোৰ তাতে গৈ চাই ল'ব পাৰিব তাতে আপোনালোকৰ প্ৰথমে ডেটছ ফৰ ছাবমিশ্যন অনলাইন আছে 22 তাৰিখ 4 মাহ 2019 অথবা আজিৰ পৰা আৰু লাষ্ট ডেট 29 তাৰিখ 5 মাহ 2019 লৈকে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব বহুতো সময় দিছে আপোনালোকে নিশ্চয়কৈ এপ্লাই কৰিব আৰু লাষ্ট ডেট ফৰ ৰিচিভ অফ এপ্লিকেশ্যন 29 তাৰিখ 5 মাহ 2019 লৈকে আৰু লাষ্ট ডেট ফৰ মেকিং অনলাইন ফিজ পে'মেণ্ট 31 তাৰিখ 5 মাহ 2019 লৈকে আপোনালোকে অনলাইনত ফিজ পে'মেণ্ট কৰিব পাৰিব আৰু অফলাইন চালানো 31 তাৰিখে আপোনালোকৰ এক্সামটো হ'ব কম্পিউটাৰ বেছ টেষ্ট হ'ব এইটো প্ৰথম টায়াৰটো হ'ব 2 তাৰিখ 8 মাহ 2019 পৰা 19 হ'ব আৰু 6 তাৰিখ 9 মাহ 2019 সমাপ্ত হ'ব টায়াৰ 1ৰ এক্সাম আৰু ডেট অফ টায়াৰ 2 এক্সামিনেশ্যন হৈছে ডেছক্ৰিপটিভ পেপাৰ 17 তাৰিখ 11 মাহ 2019 হ'ব আপোনালোকক মই কিছুমান দেখুৱাই দিম আপোনালোকে কেনেদৰে এপ্লাই কৰিব আৰু কিমান আপোনালোকক এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব এজ লিমিট কিমান লাগিব সেইবোৰ মই সকলোবোৰ কৈ যাম সেই গতিকে ভালদৰে চাই ল'ব আপোনালোকে ইয়াতে দিয়া আছে দি ষ্টাফ সিলেকশ্যন কমিশ্যন উইল হোল্ড এ কম্পিটিটিভ এক্সামিনেশ্যন ফৰ ৰিকুৱাৰমেণ্ট অফ মাল্টিটাস্কিং ষ্টাফ ইন পে বেণ্ড 1 5,200 পৰা 20,200 দিয়া হ'ব প্লাছ গ্ৰেড পে 1,800 দিয়া হ'ব আপোনালোকক ইয়াতে ভেকেঞ্চিছৰ কথা কোৱা আছে ভেকেঞ্চিছ উইল বি ডিটাৰমাইন ইন ডিউ কোৰ্ছ আপডেটেড ভেকেঞ্চিছ উইল বি আপলোডেড অন দি ৱেবছাইট অফ দি কমিশ্যন ফ্ৰম টাইম টু টাইম আপোনালোকক ভেকেঞ্চিছ কিমান ইয়াতে দিয়া নাই আৰু ইয়াতে টাইম টু টাইম দিব বুলি ৱেবছাইটত কোৱা আছে আপোনালোকে ৱেবছাইটত চাব পাৰিব এজ লিমিট দিয়া আছে দি এজ লিমিটছ ফৰ দি পোষ্ট এজ পাৰ দি ৰিকুৱাৰমেণ্ট ৰুলছ অফ ভেৰিয়াছ ইউজাৰ ডিপাৰ্টমেণ্টছ আৰ 18 মিনিমাম 18 পৰা 25 বছৰলৈকে আপোনালোকে পাৰিব আৰু 18 পৰা 27 বছৰলৈকেও পাৰিব আৰু পাৰ্মিচিবল ৰিলেক্সেশ্যন ইন আপাৰ এজ লিমিট ফৰ ডিফাইন কেটেগৰিজ আৰ এজ আণ্ডাৰ কেটেগৰী ইয়াতে দিয়া আছে এজ ৰিলেক্সন দিয়া আছে কিছুমান SC ST কাৰণে 5 বছৰ OBC কাৰণে 3 বছৰ PWD কাৰণে 10 বছৰ PWD OBC কাৰণে 13 বছৰ PWD SC ST কাৰণে 15 বছৰ এক্স ছাৰ্ভিচমেনৰ কাৰণে 3 বছৰ দিয়া আছে আপোনালোকে চাই ল'ব মই ডেছক্ৰিপশ্যনৰ লিংকবোৰ দি দিম এই নটিফিকেশ্যনৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিশেষকৈ আপোনালোকৰ বাকী ইয়াতে কোনো উল্লেখ কৰা নাই অকল মেট্ৰিকুলেশ্যন পাছ হ'লে আপোনালোকে এই ভেকেঞ্চিৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে ইয়াতে দিয়া আছে কিছুমান কথা ইয়াতে দিয়া আছে হাউ টু এপ্লাই আপোনালোকে এপ্লাই কেনেদৰে কৰিব এপ্লিকেশ্যন মাষ্ট বি ছাবমিটেড ইন অনলাইন মোড অনলি এট দি অফিচিয়েল ৱেবছাইট SSC হেডকোৱাৰ্টাৰ্ছ ইট ইজ https://ssc.nic.ত আপোনালোকে ইয়াতে ক্লিক কৰিলে মানে আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব আপোনালোকৰ এপ্লিকেশ্যন ফিজ দিয়া আছে ফিজ পেয়েবল RS 100 আপোনালোকে ইয়াতে OBC জেনেৰেল কেটেগৰী লোকে কেণ্ডিডেটে 100 টকা দিব লাগিব আৰু SC ST ইয়াতে কোনো উল্লেখ কৰা নাই অথবা ইয়াতে ফ্ৰী হ'ব আপোনালোকে ফিজ অনলাইন ভীম UPI নেট বেংকিং और ভিছা মাষ্টাৰ কাৰ্ড মেষ্ট্ৰো ৰুপে ক্ৰেডিট আৰু ডেবিট কাৰ্ডৰ দ্বাৰা আপোনালোকে দিব পাৰে আৰু চালান কাটিবও পাৰে SBI ব্ৰাঞ্চৰ SBI চালান কাটিও দিব পাৰে এক্সাম চেণ্টাৰবোৰ ক'ত পৰিছে সেইবোৰ আপোনালোকক মই দেখুৱাই যাম এতিয়া এ কেণ্ডিডেট মাষ্ট ইণ্ডিকেট দি চেণ্টাৰ ইন দি অনলাইন এপ্লিকেশ্যন ফৰ্ম ইন হুইচ সি ডিজায়াৰ টু দি টেক এক্সামিনেশ্যন ডিটেইলছ এটা আপোনালোকে সিলেক্ট কৰিব পাৰে আপোনালোকে ক'ত দিব মই আপোনালোকক দেখুৱাম আমাৰ নৰ্থ ইষ্টৰ সকলে ক'ত দিব লাগিব মই তাকে দেখুৱাব লৈছোঁ ইয়াতে 5 নম্বৰতে দিয়া আছে ইটানগৰ প্ৰথমে ইটানগৰত আছে আমাৰ নৰ্থ ইষ্টৰ ইটানগৰত আৰু ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ তেজপুৰ
চন্দ্ৰপুৰ, ইম্ফাল, শ্বিলং, আইজৱাল, কহিমা, আগৰতলা। সেয়া নিজৰ নিজৰ ওচৰৰ ডিষ্ট্ৰিক্টবোৰত আপোনালোকে ইয়াতে চিলেক্ট কৰি দিব পাৰে। আপোনালোকৰ বাবে ভিডিঅ'টো ভাল লাগিল তেন্তে পোনপ্ৰথমে লাইক কৰিব আৰু যদি প্ৰথমবাৰ চেনেলটোত ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো মই আপোনালোকৰ বাবে প্ৰতিদিনে অথবা যিমান পাৰোঁ আপডেট গভৰ্ণমেণ্ট জব অথবা বেচৰকাৰী বা চৰকাৰী জবৰ ইনফৰ্মেশ্যনবোৰ দি থাকিব পাৰিম, আপোনালোকে তেতিয়া প্ৰথমে পাব। আৰু যদি আপোনালোকৰ কোনো প্ৰশ্ন আছে এই ভিডিঅ'টোত, ডাউট আছে, তেন্তে মোক কমেণ্ট বক্সত টেপ কৰি আপোনালোকে সুধিব পাৰে। আজিলৈ ইমানেই, আকৌ নেক্সট ভিডিঅ'টো লগ পাম। থেংকছ ফৰ ৱাচিং। থেংক ইউ।